ৰান্ধনীসকলে যি মাননি পায় সেই মাননি যথেষ্ট কম আৰু যাৰ কাৰণে সময়ে সময়ে ৰন্ধন কৰ্মীসকলে ৰাজপথলৈ নামি আহিছে, আন্দোলন কৰিছে, আলোচনাত আহিছে, ধৰ্ণাত বহিছে। কিন্তু তেওঁলোকৰ এই সমস্যাৰ কোনো সমাধান সূত্ৰ এতিয়ালৈকে অহা নাই। গতিকে মহোদয়, অতি দুখ আৰু পৰিতাপৰ সহিতে আমি আজিৰ সদনক এই কথা দৃষ্টিগোচৰ কৰিব বিচাৰোঁ যে 1000 টকা চেণ্ট্ৰেল শ্বেয়াৰৰ পৰা পায়, 1000ৰ 90% চেণ্ট্ৰেল শ্বেয়াৰ তেওঁলোকৰ যিটো মাননি দিয়া হৈছে, আৰু বাকী 10% আপোনাৰ ষ্টেট শ্বেয়াৰ। ইয়াৰ উপৰিও চৰকাৰে সম্ভৱতঃ আৰু 500 টকা এটা দিয়ে আৰু শেহতীয়াভাৱে কোৱা হৈছিল যে 1250 টকা অৰুণোদয়ৰ নামত দিয়া হ'ব, কিন্তু প্ৰতিজন ৰান্ধনীয়ে 1250 টকাকৈ অৰুণোদয়ৰ নামত পালে নে নাই সেই কথাৰো এটা স্পষ্টীকৰণ আজি সদনৰ পৰা আমি বিচাৰিম। মহোদয়, ৰন্ধন কৰ্মীসকলৰ এই সমস্যা প্ৰথমৰ পৰাই চলি আছে, আজিও আছে। ৰন্ধন কৰ্মীসকলে কেৱল ৰন্ধা বঢ়াতে যে তেওঁলোকে আত্মনিয়োগ কৰিছে তেনেকুৱাও নহয়। যিসমূহ বিদ্যালয়ত চকীদাৰ নাই সেইসমূহ ঠাইত ৰন্ধন কৰ্মীসকলে দেখা গৈছে যে চকীদাৰৰ ভূমিকাটো তেওঁলোকে পালন কৰি আছে। গতিকে ইমান অতি সামান্য মজুৰিত তেওঁলোকে এই ধৰণে কাম কৰাটো অতি দুৰ্ভাগ্যৰ বিষয়। 2022 চনৰ 25 মাৰ্চত শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ সৈতে ৰন্ধন কৰ্মী সংস্থাসমূহৰ যথেষ্টখিনি আলোচনা হৈছিল আৰু তেওঁ এটা আশ্বস্ত কৰিছিল যে আপোনালোকৰ সমস্যাখিনি সমাধান হ'ব, কিন্তু আজিলৈকে তেওঁলোকৰ এই সমস্যাৰ সমাধান হোৱা নাই, যাৰ কাৰণে তেওঁলোকে ৰাজপথলৈ ওলাই আহিছে। মহোদয়, যদি দেখা যায় যে অন্যান্য ৰাজ্যসমূহত ৰন্ধন কৰ্মীসকলক আৰু অধিক মাননি দিয়া পৰিলক্ষিত হৈছে, অন্ধ্ৰপ্ৰদেশে হওক, বিহাৰেই হওক, ঝাৰখণ্ড, হাৰিয়ানা, হিমাচল প্ৰদেশ ইত্যাদিসমূহ ৰাজ্যই আপোনাৰ অসমতকৈ যথেষ্ট বেছি ৰন্ধন কৰ্মীসকলক তেওঁলোকৰ মাননি দিছে। গতিকে অসম যিহেতু উন্নয়নশীল ৰাজ্য আৰু এই ৰাজ্যত ধন অৰ্থৰ অভাৱ নাই, যথেষ্ট ফাণ্ড আমাৰ ওচৰত আছে, কিন্তু আমি ৰন্ধন কৰ্মীসকলক এই ধৰণে বঞ্চনা কৰা বা বঞ্চিত কৰাটো সঠিক নহয়। মহোদয়, শেহতীয়াকৈ দেখা গৈছে যে কিছুমান এই ক্ষেত্ৰটোৰ লগত আন কিছুমান সমস্যা, যেনেকুৱাকৈ বিদ্যালয়সমূহত যি ৰান্ধনীশালা বা অন্যান্য সুবিধাসমূহ এই ক্ষেত্ৰৰ লগত থাকে, সেই ক্ষেত্ৰতো কিছু সা সমস্যা দেখা গৈছে। এনুৱেল ছ'চিয়েল ৰিপৰ্ট 2022 আৰু 23ত সেই গোটেই কথাখিনি এই মিড ডে মিল সম্পৰ্কে বা PM পোষণ সম্পৰ্কে পৰিস্ফুট হৈছে আৰু তাতে 1500 স্কুলৰ চেম্পল লৈ যি ষ্টাডি কৰা হৈছিল বা ছ'চিয়েল ৰিপৰ্ট ওলোৱা হৈছে, দেখা গৈছে যে 33খন জিলাৰ 873খন, 1500খনৰ ভিতৰত 873খন ৰান্ধনীশালাৰে সমস্যা তেওঁলোকে পাইছে। ঠিক একেদৰে ৰেকৰ্ড ৰিলেটেড ইছ্যু 912টা স্কুলত পাইছে, অৰ্থাৎ প্ৰায় 70% এই ধৰণৰ সমস্যা দেখা দিছে। গতিকে মহোদয়, ইমান দীঘলীয়া সময়ৰ পৰা চলা এটা আঁচনি আৰু এটা আইনৰ গণ্ডিৰ মাজত এই আঁচনিটো চলে, তাৰপিছতো এই ধৰণৰ সমস্যা মুঠেই গ্ৰহণযোগ্য হ'ব নোৱাৰে। আমি আশা কৰিম যে শিশুক গৰম খাদ্য দিবলৈ, পৰিপুষ্টি থকা সম্পন্ন খাদ্য দিবলৈ যিখিনি আন্তঃগাঁথনিৰ প্ৰয়োজন, চৰকাৰে এইখিনি আন্তঃগাঁথনিৰ ব্যৱস্থা কৰাটো উচিত। সেই তাহানিতে বনাই থোৱা সেই ৰান্ধনীশালাবিলাক য'ত দৈনিক ৰন্ধা বঢ়া হৈ আছে, টিনৰ চালি ফুটা, ওপৰৰ পৰা পানী পৰিব, অন্য কোনোবা কীট পতংগ পৰিব আৰু সেইবোৰৰ পৰা বিষক্ৰিয়া হ'ব বা অন্য ধৰণৰ বেমাৰ আজাৰবিলাক হ'ব, সেই কথাটো মুঠেই গ্ৰহণযোগ্য হ'ব নোৱাৰে। গতিকে মহোদয়, আজিৰ এই সদনৰ জৰিয়তে আপোনাৰ জৰিয়তে আমি এটা স্পষ্টীকৰণ বিচাৰোঁ চৰকাৰৰ পৰা যে এই ৰান্ধনীশালাই হওক আৰু ৰেকৰ্ড ৰিলেটেড যিবিলাক ইছ্যু এই স্কুলসমূহত দেখা যায়, সেইসমূহ সমস্যা কেনেকুৱাকৈ সমাধান কৰিব পাৰি। মহোদয়, দেখা গৈছে যে বহুত বিদ্যালয়ে এতিয়াও খৰিৰ চৌকাত ৰান্ধিবলগীয়া হৈছে। আশা কৰিম যে চৰকাৰে এই ক্ষেত্ৰত প্ৰতিটো বিদ্যালয়তে গেছ চিলিণ্ডাৰৰ যোগান আৰু গেছৰ চৌকা, ডাঙৰ চৌকাৰ যোগান ধৰি যাতে তেওঁলোকে আৰু কামখিনি সহজ হয় তাৰো ব্যৱস্থা কৰিব। মহোদয়, খাদ্য সুৰক্ষা ভাত্তা বুলি এই আইন, দ্য নেশ্যনেল ফুড ছিকিউৰিটি এক্টৰ 2 নং ধাৰাৰ গ অনুচ্ছেদত আছে। আৰু যদি কোনো বিদ্যালয়ে কোনো এদিন বা দুদিন ৰান্ধি খুৱাব নোৱাৰে, 3 দিন খুৱাব নোৱাৰে, সেই খাদ্যখিনি তেওঁলোকে নেক্সট মাহৰ 15 তাৰিখৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলক দিব লাগে। কিন্তু দেখা যায় বহু বিদ্যালয়ে এইটো নকৰি সেইখিনি চাউল পচাই পেলাই থ'ব,
পুখুৰীত পেলাই দিব নতুবা বিক্ৰী কৰিব এনেধৰণৰ ঘটনাবিলাক আহে Thank আৰু you. এই আইনৰ এই Honorable দফাত কোৱা Minister, হৈছে যে reply তেওঁলোকে পাবলগীয়া চাউলখিনিৰ লগতে ৰন্ধনত যিমান টকা খৰচ আহিব এই গোটেইখিনি সহিতে তেওঁলোকক দিব লাগিব কিন্তু সেইটো দিয়া নহয় মহোদয় গতিকে বিচাৰিছো যে ৰন্ধন কৰ্মী আৰু মধ্যাহ্ন ভোজন অৰ্থাৎ পিএম পোষণ য'ত প্ৰাইম মিনিষ্টাৰ নাম সাঙুৰি আছে তাতে আমি অন্তত বিচাৰো যে ৰন্ধন কৰ্মীসকলক অতি কমেও 10,000 টকাৰ মাননি ৰন্ধনী গৃহসমূহ Thank you. ভালকে নিৰ্মাণ পৰিষ্কাৰ পৰিচ্ছন্নতাভাৱে Honorable আৰু Minister, গুণগত মানসম্পন্ন খাদ্য ছাত্ৰ হ'ব। ছাত্ৰী সকলে পাওক আৰু এই মিড ডে মিল ৰিলেটেড Please. যিকোনো দুৰ্নীতি সকলোবিলাক আঁতৰ হওক আৰু এই আহ্বান ৰাখি মই মোৰ বক্তব্য সামৰিছোঁ ধন্যবাদ Honorable Minister. মাননীয় অধ্যক্ষ মহোদয় PM পোষণৰ অধীনত আমাৰ বিদ্যালয়সমূহত অষ্টম শ্ৰেণীলৈকে থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবে মিড ডে মিলৰ ব্যৱস্থা আছে আৰু মিড ডে মিল ৰান্ধি খুৱাবৰ কাৰণে কুক কাম হেল্পাৰ স্বেচ্ছাসেৱক আছে আশা কৰ্মীৰ ক্ষেত্ৰত যেনেধৰণে প্ৰযোজ্য এই কুক কাম হেল্পাৰ এইটো চাকৰি নহয় এইটো এটা ভলেণ্টাৰী ছাৰ্ভিচ আৰু বৰ্তমান আমাৰ যিবিলাক বিদ্যালয়ত 25 জনলৈকে ছাত্ৰ ছাত্ৰী আছে তাত এগৰাকী 26 গৰাকীৰ পৰা 100 গৰাকী ছাত্ৰ ছাত্ৰী থাকিলে দুগৰাকী আৰু ইয়াৰ ওপৰত প্ৰতি 100 গৰাকী ছাত্ৰ ছাত্ৰীৰ কাৰণে এগৰাকীকৈ কুক কাম হেল্পাৰ নিয়োজিত কৰিব পৰাৰ ব্যৱস্থা আছে চলিত সময়ত সৰ্বমুঠ 1,06,701 গৰাকী কুক কাম হেল্পাৰ তেওঁলোক কৰ্মত নিয়োজিত আছে মাননীয় বিধায়কগৰাকীয়ে উল্লেখ কৰি গৈছে যে ইয়াৰ বাবে কেন্দ্ৰীয় চৰকাৰে 1,000 টকা দিয়ে সেই 1,000 টকাত 10% শ্বেয়াৰ আকৌ ষ্টেট গভৰ্ণমেণ্টৰ গতিকে আমি কেন্দ্ৰীয় চৰকাৰৰ পৰা 900 টকা পাওঁ ইয়াত অতিৰিক্তভাৱে সংযোজিত কৰি অসম চৰকাৰে নিজা বাজেটৰ পৰা আৰু 500 টকা মিলাই সৰ্বমুঠ 1,500 টকা এই কুক কাম হেল্পাৰসকলক 10 মাহৰ কাৰণে অসম চৰকাৰে দিয়ে যিটো 1,000 টকা কেন্দ্ৰীয় চৰকাৰৰ শ্বেয়াৰ সেই 1,000 টকাটো এই জানুৱাৰী মাহলৈকে মানে ডিচেম্বৰ মাহলৈকে দিয়াটো সম্পূৰ্ণ কৰিছে সকলোকে জানুৱাৰী মাহৰ পইচা অহা 5টা দিনৰ ভিতৰত তেওঁলোকে কুক কাম হেল্পাৰসকলে তেওঁলোকে লাভ কৰিব ৰাজ্য চৰকাৰৰ পৰা যি 500 টকা দিয়া হয় ইয়াৰে ছেপ্টেম্বৰ মাহলৈকে সকলো পইচা আদায় দিয়া হৈছে 20খন জিলাৰ ক্ষেত্ৰত অক্টোবৰ মাহলৈকে এই পইচা কুক কাম হেল্পাৰসকলক দিয়া হৈছে বাকি পইচাখিনিও তেওঁলোকে চলিত বিত্তীয় বৰ্ষৰ মাজতে লাভ কৰিব আমি যেহেতু 500 টকা উপৰঞ্চি দিওঁ এতেকে আমি কেন্দ্ৰীয় চৰকাৰলৈ প্ৰস্তাৱ দিছো যে কেন্দ্ৰীয় চৰকাৰৰ পৰা কুক কাম হেল্পাৰৰ কাৰণে দিয়া মাননি হেতু 1,000 টকাৰ পৰা আমি 1,500 টকালৈ বৃদ্ধি কৰাৰ কাৰণে প্ৰস্তাৱ আমি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিছো মাননীয় বিধায়কগৰাকীয়ে যি আন্তঃগাঁথনিৰ উন্নয়নৰ কথা উল্লেখ কৰিছে আমি পৰ্যায়ক্ৰমে এই ৰান্ধনীশালসমূহ নিৰ্মাণ কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছো আৰু এই ফেব্ৰুৱাৰী মাহতে মাননীয় মুখ্যমন্ত্ৰীয়ে বিকাশৰ আৰু এটা প্ৰচেষ্টা আৰম্ভ কৰিব য'ত আমি প্ৰায় 400খন বিদ্যালয় পুনৰ নিৰ্মাণ কৰিম যিসমূহ বিদ্যালয়ত ৰান্ধনী